আহিলা পুতনা নারী মোহিনী রবেহে স্তন দিয়া শিশু মারি ফুরে দে নদানে পুতনার কুহিলা প্রাণ আয়ু আৰু খাবি তই ৰজা ঘৰো যতে ততে লেতেৰা নকৰিবি বহুত দিনত খালো এই ৰ পিতেৰক আনিছ মানুহজনীলৈও আনিছ ৰাক্ষস তই লেতেৰা কৰ যদি এই ঢাপটো যিমান কৰ হ'ব তই চকুকেইটা মুদি দিবি কোনো নেদেখে যা ঢাপটোতে যা ঢাপটোতে ফৰিয়া কি হলে কি হল কি হল কি হল মই এতিয়া যাওঁ যাওঁ হৈছে নহ'লে কি হল তৌ চিঞৰিছ কি হল আঙঠি বনাব পাৰিবি বল ভিতৰলৈ নহয় ভিতৰলৈ নহয় বাহিৰলৈ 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 ল'ৰা মা ল'ৰা মা